নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি ৩ মে, যিহেতু বৰ্তমান বাজিছে ১:১২। আজি মই অলপ সোনকালে ভিডিঅ'টো বনালোঁ, যিহেতু আমি প্ৰিপেৰেশ্যনত আছোঁ। আপোনাৰ ৬, ৭ আৰু ৮ মে'ত গুৱাহাটীত অনুষ্ঠিত হ'ব জংকি ট্ৰেডাৰ অফলাইন ক্লাছ। আৰু যিসকলে ৰেজিষ্ট্ৰেশ্যন কৰি থৈছে তেওঁলোকক আমি ৫ তাৰিখৰ দিনা ২টা বজাৰ আগত আপোনালোকক গুৱাহাটীৰ একেবাৰে প্ৰপাৰ লোকেশ্যনটোৰ বাবে আপোনালোকক ফোন কৰি আৰু মেছেজৰ যোগে আপোনালোকক লোকেশ্যনটো জনোৱা হ'ব। আৰু সেইবাবে আমিও ঘৰৰ পৰা ৰাওনা হ'বলৈ ৰেডি হৈছোঁ ইতিমধ্যে। তাৰ বাবে আজি পাছবেলালৈ মই খুব ব্যস্ত থাকিম, সেইবাবে মই আগতীয়াকৈ ভিডিঅ'টো আপোনালোকৰ মাজলৈ আনিলোঁ আজি। যি কি নহওক, আজি যদি আপোনালোকে অফলাইন ক্লাছ কৰিছে তেনেহ'লে আপোনালোকে আজি 2টা ট্ৰেড পাইছে বেংক নিফটিত, এটা ট্ৰেড পাইছে নিফটিত। ক'ত, কেনেকৈ, কিয় পালে সেই বিষয়ে মই আপোনালোকক অলপ জনাই দিব বিচাৰিছোঁ। যিহেতু আজি মাৰ্কেট অপেন হ'ল ক'ত? আজি মাৰ্কেট ক'ত অপেন হ'ল? আজি মাৰ্কেট যদি অপেন হ'ল, আজি মাৰ্কেট অপেন হ'ল ছাপোৰ্ট জোনত। জোন ক'ত ক'ত আছিলে? ইয়াৰ ওপৰত জোন, ইয়াৰ ওপৰত ৰেজিষ্টেঞ্চ জোন, এইখিনি হ'ব ৰেজিষ্টেঞ্চ জোন আৰু এইখিনি হ'ব ছাপোৰ্ট জোন। আৰু মাৰ্কেট ক'ত অপেন হ'ল? মাৰ্কেট অপেন হ'ল ছাপোৰ্ট জোনত। এতিয়া ছাপোৰ্ট জোনত যদি অপেন হয় আমি কি চাম, কি চাম, কেনেকৈ চাম? এই কথাটো আপোনালোকক কোৱা হৈছে, যিহেতু মই আপোনালোকক 6 কেণ্ডেলো শিকাইছিলোঁ। 6 কেণ্ডেল কেনেকৈ কি কৰে, 6 কেণ্ডেল, সেই 6 কেণ্ডেলৰ কিমান মিনিটৰ ভিতৰত কি কৰিব লাগিব সেই কথাটো আপোনালোকক কৈছিলোঁ। সেইটো এবাৰ মনত পেলাওক। ছাপোৰ্টত চাওঁ কি হ'ব লাগিব, ৰুল নম্বৰ 1 কি আছিলে, 2 কি আছিলে, 3 কি আছিলে। প্ৰথম ৰুল নম্বৰ আছিলে বাই অন ছাপোৰ্ট, চেল অন ৰেজিষ্টেঞ্চ। মাৰ্কেট আছে ছাপোৰ্ট জোনত, আমি কি কৰিম, বাই কৰিম। 2 নম্বৰতে কি আছিলে, আমাৰ দিনটোৰ কি হ'ব লাগিব, সেইটো হ'ল। 3 নম্বৰতে কি হ'ব লাগিব, ষ্টপ লছ কিমান পইণ্টৰ ভিতৰত হ'ব লাগিব, সিমান পইণ্টৰ ভিতৰতে। আমি এইডাল কেণ্ডেল আমি 9:25ৰ পৰা 9:25ত আমি এটা সুন্দৰ এণ্ট্ৰি পালোঁ। এণ্ট্ৰিটো ল'লোঁ আৰু 1:1 ৰিস্ক ৰিৱাৰ্ড লৈ আমি টাৰ্গেট বুক কৰিলোঁ। বুক কৰাৰ পিছত পুনৰ যিসকলে ৰাতিপুৱাৰ এই ট্ৰেডটো ধৰিব নোৱাৰিলে তেওঁলোকৰ বাবেও একো কথা নাই। তাৰ পিছত আকৌ প্ৰিভিয়াছ ডে ক্লজিংডাল কি ৰিয়েক্ট কৰিব, কি ৰিয়েক্ট কৰিব আপোনালোকে জানে। যদি ৰিয়েক্টে কৰিলে তাত কি ফৰ্ম হৈছে, প্ৰায় আপোনাৰ 10:55 আপোনাৰ কি ফৰ্ম হৈছে, সেইটোৱে ফৰ্ম হোৱাৰ পিছত পুনৰ মাৰ্কেটখনে আমাৰ টাৰ্গেট দিলে। আজি টাৰ্গেটবোৰ খুব ডাঙৰ আৰু খুব সুন্দৰ। এতিয়া মে' মাহ ষ্টাৰ্ট হৈ গ'ল। যিসকলে আমাৰ ষ্ট্ৰেটেজি আৰু ছেটআপ আপোনালোকে শিকি থৈছিলে, এতিয়া ৰেডি হৈ যাওক মাৰ্কেটত আহিবলৈ। এতিয়া আপোনালোকে মাত্ৰ ডাঙৰ টাৰ্গেট, ডাঙৰ প্ৰফিটেই পাব। আৰু যদি মই নিফটিৰ কথা ক'বলৈ যাওঁ, নিফটিত যদি যাওঁ ঠিক তেনেদৰেই 9:25ৰ কেণ্ডেলত এটা সুন্দৰ বাই দিছিলে আমাক, যিটো আমি ছাপোৰ্ট জোনত মাৰ্কেটখন আছিলে। আৰু সেই বাইটোৱে আমাক সুন্দৰভাৱে 1:2 ওপৰত আমাক ৰিস্ক ৰিৱাৰ্ড দি গ'ল। ঠিক আছে বাৰু, আপুনি যে ক'লে আপুনিনো কিডাল কৰিলে সেইটো চাওঁ। ঠিক আছে, মোৰ PNLটো আপোনালোকক দেখাই দিছোঁ। এয়া চাওক 43,000 CE, মানে মই বেংক নিফটিৰ এই ট্ৰেডটো লৈছিলোঁ আৰু মোৰ অৰ্ডাৰ বুকখন দেখাই দিছোঁ। মই সদায় 200 কোৱান্টিটিত কাম কৰি আছোঁ। 261 ৰুপিছত লৈছিলোঁ, মানে 9:28ত মই এণ্ট্ৰি হৈছোঁ। মানে কি, 9:25ৰ কেণ্ডেলডালে আমাক ইণ্ডিকেট কৰিলে যে য়েছ আপুনি এণ্ট্ৰি হ'ব পাৰে, কিন্তু মই সঠিক জেগা সঠিক সময়ত এণ্ট্ৰি হৈছোঁ। সেইকাৰণে মই 9:28ত এণ্ট্ৰি হৈছোঁ আৰু এক্সিট কৰিছোঁ কেতিয়া, এক্সিট কৰিছোঁ 9:48.49। 9:48.49 মই আপোনাক 1 মিনিট টাইম ফ্ৰেমত দেখাই দিছোঁ। 9:48.49 ক'ত হ'ব, 9:48, 45, 46 এইডাল কেণ্ডেল দেখিছেনে? মই একেবাৰে 48ৰ একেবাৰে শেষৰ পালে, মানে মই একদম একেবাৰে টপত মই এক্সিট কৰিছোঁ। আৰু এণ্ট্ৰি ক'ত আছিলে, 9:28 এইডাল কেণ্ডেলত মোৰ এণ্ট্ৰি আছিলে আৰু ইয়াত মোৰ এক্সিট আছিলে।
তাৰ পিছত আকৌ ইয়াত দিলে, ইয়াত মই ইণ্টাৰেষ্টেড নহয়, যিহেতু মই এটা সুন্দৰ প্ৰফিট কৰাৰ পিছত আকৌ এবাৰ মই মাৰ্কেটত ট্ৰাই নকৰোঁ। আজিৰ দিনটোৰ প্ৰফিট হ'ল 11,121 টকা। আৰু লগতে যিসকলে আমাৰ ইয়াত শিকি যোৱাৰ পিছত অকল কেৱল শিকাৰখিনিৰ বাবেহে মই কথাটো কৈছোঁ, যিসকলে শিকি যোৱাৰ পিছত সময় নাপায় বা তেওঁলোকৰ অসুবিধা হয় ট্ৰেড কৰিবলৈ বা কিবা হৈ আছে, তেওঁলোককো মই ট্ৰেডৰ যোগে সহায় কৰি দিছোঁ। আপোনালোকে চাওক, এইবিলাক PNL প্ৰত্যেকৰে আজি 5,000 টকাকৈ প্ৰফিট হৈছে। 5,000, 5,000, 5,000, সকলোৰে 5,000 টকাকৈ প্ৰফিট হৈছে আজি। আপোনালোকে যদি চাবলৈ যায়, সকলোৰে আজি 5,000 টকাকৈ প্ৰফিট হৈছে। আৰু ইয়াত আছিলে মাত্ৰ 2 লটত হয়, 2 লটত 2,530 টকা প্ৰফিট হৈছে। আজিৰ দিনটো এনেধৰণৰ। যদি আপোনালোকে যিকোনো এটা একাউণ্ট চাব বিচাৰে, মই আপোনাক অপেন কৰি দিছোঁ, যিকোনো এটা একাউণ্ট। মই আপোনাক এইটো একাউণ্টে অপেন কৰি দিছোঁ। এইটো একাউণ্ট পজিশ্যন চাওক, 5,073 টকা প্ৰফিট। অৰ্ডাৰ চাওক, 9:28 লাগিছিলে এইটো অৰ্ডাৰ, আৰু 9:48 এইটো চেল হৈছিলে। 262ৰ পিছত বাই হয় 312 টকাত এইটো চেল হ'ল। ঠিক আছে, ধন্যবাদ। আজিৰ ভিডিঅ'টো মই ইমানখিনিতে সামৰিলোঁ। আৰু যদি কোনোবাই 6, 7 আৰু 8 মে'ত যদি আপোনালোকে গুৱাহাটীত জইন কৰিব বিচাৰিছে, তেনেহ'লে আজিৰ ভিতৰত আপোনালোকে আমাৰ এই অফিচিয়েল নাম্বাৰটোত, আপোনালোকে যিটো ব্লিংক হৈ আছে ইয়াত দেখি আছে, সেই নাম্বাৰটোত আপোনালোকে কল কৰক আৰু আপোনালোকৰ ছিটটো কনফাৰ্ম কৰি লওক। যিহেতু এতিয়াৰ পৰা এটা সুন্দৰ ষ্ট্ৰেটেজিত সুন্দৰ কাম কৰাৰ পৰিকল্পনাৰে আপোনালোকক আগবাঢ়ি আহিবলৈ অনুৰোধ জনালোঁ। আৰু লগতে আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিলোঁ। আপোনালোকৰ দিনটো শুভ হওক। ভিডিঅ'টো মই ইমানখিনিতে সামৰণি মাৰিছোঁ।